তো বন্ধু বান্ধৱীসকল আপুনি যদি ভাবিছে ইনষ্টাগ্ৰামৰ পৰা পইচা উপাৰ্জন কৰিম বুলি তাৰ কাৰণে যেটো আপোনাৰ ইনষ্টাগ্ৰাম একাউণ্ট আছে সেইটো হ'ব লাগিব প্ৰফেশনেল এটা আপুনি যদি ইনষ্টাগ্ৰামত একেবাৰে নতুন হয় হয়তো আপুনি ভাবিব পাৰে যে মোৰ একাউণ্টটো একেবাৰে নতুন তো মোৰ ফলোৱাৰ্ছ বহুত কম আছে তো মই মোৰ একাউণ্টটো প্ৰফেশনেল কৰিব পাৰিম নে নাই তো এনেবোৰ প্ৰশ্নৰ উত্তৰ পাবলৈ ভিডিঅ'টো শেষলৈকে চাব তো মই ভিডিঅ'টো আৰম্ভ কৰিছো তো বন্ধু বান্ধৱীসকল তাৰ কাৰণে যেটো আপোনাৰ ইনষ্টাগ্ৰাম আপুনি খুলি ল'ব তো বন্ধু বান্ধৱীসকল মই আপোনালোকক একেবাৰে নতুন এটা একাউণ্ট খুলি দেখাম যেটো একাউণ্ট আপোনাৰ একেবাৰে ফ্ৰেছ হ'ব একাউণ্টটো আপুনি কিদৰে প্ৰফেশনেল কৰিব মই দেখাই যাম তাৰ কাৰণে আপুনি যেটো ইয়াত দেখিছে আপোনাৰ তলত লিখা আছে এটো ক্ৰিয়েট নিউ একাউণ্ট ক্লিক কৰিব যদিহে আপুনি আপোনাৰ ফেচবুকটো সৈতে একাউণ্টটো খুলিব বিচাৰে তেতিয়াহ'লে আপুনি কন্টিনিউ উইথ ফেচবুকটো ক্লিক কৰিব আৰু যদি একেবাৰে নতুন একাউণ্ট খুলিব বিচাৰে তাৰ কাৰণে আপুনি যেটো দেখিছে ক্ৰিয়েট একাউণ্ট মেনুৱেলি এটো আপুনি ক্লিক কৰিব তো ইয়াৰ পিছত আপুনি দুটা অপচন পাব এটা হৈছে আপোনাৰ মোবাইল নম্বৰ দি পেলাই আপুনি খুলিব পাৰে আৰু এটা অপচন আছে আপোনাৰ দেখিছে এটো ইমেইল আইডি দি পেলাই আৰু মই কওঁ আপোনালোকে ইমেইল আইডি দি খুলি ল'ব কাৰণ আপোনাৰ যদি মোবাইল নম্বৰ দি খোলে তো আপোনাক বহুত ডিস্টার্ব দিব পাৰে সেইকাৰণে আপুনি পাৰিলে ইমেইল আইডি দি খুলি ল'ব তাৰ কাৰণে আপুনি যেটো ইয়াত লিখা আছে সাইন আপ উইথ ইমেইল এড্ৰেছ সেইটো আপুনি ক্লিক কৰিব তো ক্লিক কৰাৰ পিছত আপোনাৰ ইমেইল আইডি আপুনি ইয়াত লিখি ল'ব লাগিব তাৰ পিছত আপুনি নেক্সট কৰিব নেক্সট কৰাৰ পিছত আপোনাৰ যেটো ইমেইল এড্ৰেছ তাত আপোনাৰ এটা কোড যাব কোডটো আপুনি এন্টাৰ কৰিব লাগিব কোডটো এন্টাৰ কৰাৰ পিছত আপুনি ইয়াত আপোনাৰ পাছৱৰ্ডটো বনাব লাগিব তো মই পাছৱৰ্ডটা বনাই লওঁ পাছৱৰ্ডটো বনাৰ পিছত আপুনি নেক্সট কৰিব তাৰ পিছত আপোনাৰ ডেট অফ বাৰ্থটো আপুনি সিলেক্ট কৰি ল'ব মই এটা ডেট অফ বাৰ্থ সিলেক্ট কৰি লৈছো তাৰ পিছত আপুনি নেক্সট কৰিব এতিয়া আপোনাৰ নামটো দিব লাগিব মই এই নামটা বনাই দি দিছো তাৰ পিছত আপুনি নেক্সট কৰিব এতিয়া আপোনাৰ যেটো ইউজাৰ নেম আপোনাৰ দেখাই দিছে তো বনি আছে তো আপুনি নেক্সটটো ক্লিক কৰিব তাৰ পিছত আই এগ্ৰি টু ক্লিক কৰিব তাৰ পিছত আপোনাৰ যেটো প্ৰফাইল পিকচাৰ আপোনাৰ আপলোড কৰিব দিব যদি আপুনি আপলোড কৰে আপুনি এড পিকচাৰ কৰিলেই হ'ল আৰু যদি পিছত কৰিব বিচাৰে আপুনি স্কিপ কৰিব তাৰ পিছত আপুনি নেক্সট কৰিব নেক্সট কৰি আপুনি এলাউ কৰি দিব তাৰ পিছত আপোনাৰ ফেচবুকৰ লগত আপুনি কানেক্ট কৰিব বিচাৰে নেকি সুধিছে তো আপুনি যদি কৰে কৰি ল'ব নহলে আপুনি স্কিপ কৰিব স্কিপ কৰি আপোনাৰ ফলো ফ্ৰেন্ডছ আপুনি পাই যাব যদি আপুনি পিছত মানে ফলোৱাৰ্ছ গোটাব বিচাৰে তো আপুনি স্কিপ কৰিব তো ইয়াত আপোনাৰ পাঁচটা ফ্ৰেন্ড দেখাই আছে কিটা আপুনি একসেপ্ট কৰিব পাৰে মানে ফলো কৰিব পাৰে যদি কৰো বুলি ভাবে কৰি ল'ব নহতে আপুনি স্কিপ কৰিব তাৰ পিছত আপুনি নেক্সট কৰিব তাৰ পিছত আপোনাৰ এলাউ নটিফিকেশনটো অন কৰি দিব তাৰ পিছত আপুনি বেক কৰিব বেক কৰাৰ পিছত দেখিব আপোনাৰ যেটো ইনষ্টাগ্ৰাম আইডি নতুন একেবাৰে ফেস এটা আপোনাৰ খোল খাই গৈছে এটা আপোনাৰ একেবাৰে ফেস নতুন এটা মানে আপোনাৰ ইনষ্টাগ্ৰাম আইডি হয় এতিয়া এই ইনষ্টাগ্ৰাম আইডিটো মই প্ৰফেশনেল কি দৰে কৰিম মই দেখাই আছো তাৰ আগতে আপুনি কি কৰিব আপোনাৰ যেটো প্ৰফাইল আইকন দেখাই আছে সেইটো ক্লিক কৰিব তো আপোনাৰ একাউণ্টটো প্ৰফেশনেল কৰিব কাৰণে যেটো থ্ৰী লাইন দেখাই আছে এটো মই দেখাই দিছো এই থ্ৰী লাইনটো আপুনি ক্লিক কৰিব তো ক্লিক কৰাৰ পিছত আপুনি এটা অপচন বিচাৰিব লাগিব তাৰ কাৰণে আপুনি অকন তললৈ আহিব অপচনটো হৈছে আপোনাৰ একাউণ্ট টাইপস এণ্ড টুলস এই অপচনটো আপুনি ক্লিক কৰি দিব এতিয়া আপোনাৰ কেইটা অপচন পাব এটা হৈছে আপোনাৰ সুইপ টু প্ৰফেশনেল একাউণ্ট যেটো একাউণ্ট আপুনি এতিয়া বৰ্তমান বনালে মানে আপোনাৰ ইনষ্টাগ্ৰামটো আগৰটো বা যেটো চলাই আছে হেতুকে যদি আপুনি মানে প্ৰফেশনেল কৰিব বিচাৰে তো প্ৰথম অপচনটো ক্লিক কৰিব তাৰ ওপৰত যদি আপুনি একেবাৰে নতুন এটা প্ৰফেশনেল একাউণ্ট খুলিব বিচাৰে তাৰ কাৰণে তো এড নিউ প্ৰফেশনেল একাউণ্টটো ক্লিক কৰিব যেহেতুকে মই এটা যেটো একাউণ্ট খুলিছো মানে মই চলাই আছো সেই একাউণ্টটো প্ৰফেশনেল কৰিব বিচাৰো তাৰ কাৰণে আপোনাৰ সুইপ টু প্ৰফেশনেল একাউণ্টটো ক্লিক কৰিছো ক্লিক কৰাৰ পিছতে আপুনি প্ৰথমতে নেক্সট কৰিব তাৰ পিছতে আপুনি ইয়াত ক্যাটাগৰী সিলেক্ট কৰিব লাগিব যে আপুনি কিহৰ কাৰণে মানে আপুনি ইনষ্টাগ্ৰামটো প্ৰফেশনেল কৰিছে যদিহে আপুনি আৰ্টিষ্ট হয় তো আপুনি এটো আৰ্টিষ্টটো ক্লিক কৰিব পাৰে আপোনাৰ যদি মিউজিক্যাল ব্যান্ড আছে তো আপুনি এটো ক্লিক কৰিব পাৰে কমিউনিটি পাৰে বা আপুনি বিশেষকৈ বহুতেও আপোনাৰ ইয়াত ডিজিটেল ক্ৰিয়েটৰটো সিলেক্ট কৰে এটো কিন্তু ইয়াত আৰু এটা অপচন আহিছে যদিহে আপুনি অকল ৰীল বনায় তেতিয়াহ'লে আপুনি ইয়াত লিখি দিব ৰীল ক্ৰিয়েটৰ বুলি এটা অপচন নতুনকৈ আহিছে এইটো অপচনটো আপুনি সিলেক্ট কৰিব পাৰে কিন্তু আপুনি এটা কাম কৰিব আপুনি যেহেতুকে অকল ৰিলে নহয় ফটো দিব পোষ্ট দিব সকলোখিনি যেটুকে দিব তাৰ কাৰণে আপুনি কৰিব আপুনি কি কৰিব ডিজিটেল যেটো ক্ৰিয়েটৰ অপচন আছে আপুনি হেতুকে সিলেক্ট কৰিব হেতুত আপুনি যিকোনো মানে কাম কৰিলে আপোনাৰ ইয়াত শো কৰে আৰু বহুতো এটুকে ক্লিক কৰে তো আপুনি ডিজিটেল ক্ৰিয়েটৰটো সিলেক্ট কৰি দিব সিলেক্ট কৰাৰ পিছত সুইপ টু প্ৰফেশনেল একাউণ্ট যেটো তলত লিখা আছে এটো ক্লিক কৰিব তো ক্লিক কৰাৰ পিছতে মই আৰু এটা অপচন কৈ থাকি গল এটো আপুনি অন কৰি দিব ডিসপ্লে প্ৰফাইল যেটো অপচন দেখিছে
এইটো আপুনি সদায় অন ৰাখিব এইটো অন ৰাখিলে মানে কি হয় আপোনাৰ ডিসপ্লেত যেটো আপুনি ডিজিটেল ক্ৰিয়েটৰটো লিখিছে হেতু মানে আপোনাৰ শো কৰি থাকে আপুনি এটো অন কৰি দিব তাৰপিছত আপুনি আকৌ দুটা অপচন পাব এটা হৈছে ক্ৰিয়েটৰ আৰু এটা হৈছে বিজনেস এটা কথা হল আপোনাৰ ক্ৰিয়েটৰ কি বিজনেস কি যদিহে আপুনি সিম্পল ৰীল বনায় বা ফটো আপলোড কৰে তেনেকৈ ধৰণৰ যদি আপুনি কাম কৰে তাৰ কাৰণে আপুনি ইয়াতে যেটো ক্ৰিয়েটৰ হেতু সিলেক্ট কৰিব আৰু হেতুৱে প্ৰাইস সিলেক্ট কৰে যদিহে আপোনাৰ কিবা দোকান আছে বা আপোনাৰ কিবা মানে শপিং ৰিলেটেড কিবা কিছুমান আপুনি বস্তু বেচিব বিচাৰে সেই ক্ষেত্ৰত আপুনি কি কৰিব বিজনেস একাউন্টটো সিলেক্ট কৰিব তাৰ আপুনি যিকোনো বস্তুৰ প্ৰডাক্ট বা কিবা আপুনি মানে তাত দিব পাৰে এটো মানে আপোনাৰ বিজনেস টাইপত আপোনাৰ যায়গৈ তো আপুনি যেহেতুকে ডিজিটেল ক্ৰিয়েটৰ আৰু আপুনি ৰীল বনাব তাৰ কাৰণে ক্ৰিয়েটৰটো সিলেক্ট কৰি আপুনি নেক্সট কৰিব নেক্সট কৰাৰ পিছত আপুনি ওকে কৰিব প্ৰফেশনাল ইমেইল আইডিটো আপুনি এটো অন ৰাখি দিব বা আপুনি অফ কৰিব পাৰে তাৰপিছত আপুনি নেক্সট কৰিব তাৰপিছত আপুনি কন্টিনিউ কৰিব পাৰে নহলে আপুনি নট নাও কৰিব এটো মানে আপোনাৰ শেয়াৰটো আপুনি ফেসবুকত শেয়াৰ কৰিব বিচাৰে যদি এটো কন্টিনিউ কৰিব নহলে আপুনি নট নাও কৰিব মই নট নাও কৰিছো তাৰপিছত আপুনি ইয়াত কেবেটাও ষ্টেপ পাব ষ্টেপটা আপুনি নিজে কমপ্লিট কৰিব পাৰে আপুনি এনেকৈ গৈ পেলাই এটা আপুনি বায়ো লিখিব পাৰে আপোনাৰ মানে ৰিলেটেড আপোনাৰ বায়ো ধুনিয়াকৈ বনাই দিব বায়ো যদি আপোনালোকে লিখিব নাজানে মোক কমেন্ট কৰিব মই কিদৰে বায়ো লিখে মই আপোনালোকক দেখাই দিম তো আপুনি ইয়াত বায়োটো লিখি ল'ব তাৰপিছত আপোনাৰ বাকিখিনি আপুনি লিখি আপুনি ইয়াত যেটো শুদ্ধ চিহ্নটো ক্লিক কৰিলে হ'ল তাৰপৰা কিটা ষ্টেপ কিটা আপুনি এটা এটাকে আপুনি মানে মিলাই গলে হ'ল আৰু যদি নকৰো বুলি ভাবিছে পিছত যদি আপুনি কিটা কৰিব পাৰে মানে কিটা ষ্টেপ আপুনি পিছতো কমপ্লিট কৰিব পাৰে তো আপুনি এটো কাটা চিহ্নটো লিখি যদি ক্লিক কৰি দিব ক্লিক কৰি এবাৰ ৰিফ্ৰেশ কৰি দিব ৰিফ্ৰেশ কৰাৰ পিছত আপুনি ইয়াত দেখিবলৈ পাইছে আপোনাৰ প্ৰফেশনাল ডেস্কবৰ্ড মানে আপোনাৰ যেটো একাউন্ট আছে সেই একাউন্টটো প্ৰফেশনাল হৈ গৈছে ইয়াতে কৰিবলৈ কিমান কাম আছে যেটো হৈছে আপুনি ইয়াত বায়োটো আপোনাৰ বায়োখিনি ধুনিয়াকৈ লিখি দিব ফটো এখন দিব আৰু আপোনাৰ ৰিলেটেড কিছুমান ষ্টেপত দেখাইছে যিটা ষ্টেপটা আপুনি কমপ্লিট কৰি ল'ব কমপ্লিট কৰাৰ পিছত আপোনাৰ মানে আপুনি এটা ভিডিও দিব তেতিয়া আপোনাৰ ভিডিও মানে ৰিচ আহিব আৰু ভাইৰেল হোৱাৰ এটা চান্স থাকে তো আপুনি এইখিনি কৰি ল'ব যেহেতুকে মই আপোনাক আজি খালি প্ৰফেশনাল কিদৰে কৰে দেখালো তো আৰু বেছিকে মই নেদেখাও তো বন্ধু-বান্ধৱীসকল ভিডিওটো চাই কেনে পালে মোক কমেন্ট কৰি জনাব যদি চেনেলটো নতুন চেনেলটো সাবস্ক্ৰাইব কৰি যাব এনেকুৱা ধৰণৰ ভিডিও সদায় পাই থাকিব আজিলৈ ভিডিওটি মানে আছিল তো আজিলৈ বাই বাই